স্বাস্থ্য কেন্দ্র কিন্তু সাতটা বছৰ পাৰ হোৱাৰ পিছতো মুকলি নহল আজিলৈকে মানকাছৰৰ বাঘাপাৰাত বিগত সাতটা বছৰে মুকলি নোহোৱাকৈ থাকি গল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্যমন্ত্ৰী হৈ থকা সময়ত বাঘাপাৰা 2014 চনত শুভ উদ্বোধন কৰিছিল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো কিন্তু আজিলৈকে একমাত্ৰ স্বাস্থ্য কেন্দ্ৰটো মুকলি নোহোৱাত ক্ষোভিত হৈ পৰিছে বৃহত্তৰ অঞ্চলবাসী ফলত চিকিৎসাৰ বাবে দূৰ দূৰণিলৈ যাবলগীয়াত বাধ্যত পৰে ৰোগী তথা অভিভাৱক এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক শ্বাহজাহানৰ মই উপস্থিত আছো দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ অতিকে পিছপৰা বাঘাপাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত মই স্বাস্থ্য কেন্দ্ৰৰ সামগ্ৰিক দৃশ্য দেখাবলৈ অনুৰোধ জনাম বিগত সাত বছৰ ধৰি এনেকে স্বাস্থ্য কেন্দ্ৰটো জৰাজীৰ্ণ অৱস্থাত পৰি আছে 2014 চনত সেই সময়ৰ শিক্ষামন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শুভ উদ্বোধন কৰিছিল বাঘাপাৰা এই স্বাস্থ্য কেন্দ্ৰটোৰ কিন্তু তাৰ পিছতো কিন্তু আজিলৈকে কিন্তু এই বাঘাপাৰাৰ বৃহত্তৰ অঞ্চলৰ মানুহে কিন্তু স্বাস্থ্য কেন্দ্ৰৰ পৰা বঞ্চিত হৈ হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত মোৰ সৈতে একাংশ স্থানীয় ৰাইজ আছে মই ৰাইজৰ পৰা পোনে পোনে জানিবলৈ যত্ন কৰিম হয় দাদা আচলতে এই স্বাস্থ্য কেন্দ্ৰটো কিমান দিনৰ পৰা জৰাজীৰ্ণ এইটোতো 2014 চনতেই আমাৰ তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্বদেৱে উদ্বোধনী কৰিছিল কিন্তু আজিলৈকে ঘৰে নষ্ট হৈ গৈ আছে আমাৰ এই অঞ্চলত কোনো এটা চিকিৎসাৰ কাৰণে কোনো সৰঞ্জাম বা ডক্টৰ বা কি আমি একো দেখিবলৈ পোৱা নাই সি আমি স্বাধীনতাৰ পিছৰ পৰাই আমি চিকিৎসা সেৱাৰ পৰা বঞ্চিত আজিও আমাৰ এই অঞ্চলৰ মানুহ বিশেষ স্বাস্থ্য সেৱা ল'বলৈ হ'লে ইয়াৰ পৰা 40-45 মাইল দূৰত সেই হাতচিং মাৰি যাব লাগে নহ'লে মানকাছ যাব লাগে নহ'লে মেঘালয়ৰ গাৰো পাহাৰ জিলা তুৰালৈকে যাব লাগে নহ'লে গোৱালপাৰা ধুবুৰীলৈকে যাব লাগে তাৰোপৰি আমাৰ যি যোগাযোগৰ পৰিস্থিতি ৰাস্তা ঘাটৰ যিটো সমস্যা বহু ৰোগী আজি আমাৰ আধা বাটতে মৃত্যুবৰণ কৰিব লগা হৈছে সেয়া আজি আমি আপোনালোকৰ চেনেলৰ মাধ্যমেৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ যিহেতুকে তেখেতে অসমখনক দেশৰ ভিতৰত সৰ্বপ্ৰথম ৰাজ্য হিচাপে গঢ়ি তুলিব খুজিছে তেখেতে যাতে অনতিপলমে আমাৰ এই হস্পিটালখনক অনতিপলমে মুকলি কৰি দি এই অঞ্চলৰ যমৰ যাতনাত ভুগি থকা ৰাইজক তেওঁ সকলো স্বাস্থ্য সেৱাৰ ব্যৱস্থা কৰি দিয়ে এই বিজেপি চৰকাৰে বৃহত্তৰ বাঘাপাৰা অঞ্চলৰ ৰাইজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব